নমস্কার, মই ভাস্কর কিরণ বৰা। মই আজি যেটি চিত্ৰবনলৈ আহিছিলোঁ, কিবা বিশেষ মোৰ চিনেমাখনৰ কামৰ বাবে। মই ইয়াতেই প্ৰথম মোৰ পৰিচালনা কৰা ছবি কাম কৰিছিলোঁ 1991 চনত। তাৰপৰা পিছত বিভিন্ন কাম কৰি আহিছোঁ, ডকুমেণ্টেৰী হওক বা চিৰিয়েল হওক, শ্বৰ্ট ফিল্ম হওক। এতিয়া মই মোৰ ছোট শ্ৰেণী কাম পুনৰ কৰিবলৈ মই ইয়ালৈ আহিছোঁ। তাতে ডাবিং, মিক্সিং এই কাম কৰি সম্পূৰ্ণ কৰি দিলোঁ। সেই বিষয়ে মই আজি খবৰ কৰিবলৈ ইয়ালৈ আহিছিলোঁ। আৰু এমাহমান পিছতে মোৰ মই মানে শেষ পৰ্যায়ৰ কামখিনি সম্পূৰ্ণ কৰিলোঁ।